জনাইছো এই মুহূৰ্তত এক বিশেষ খবৰ। দেৰগাঁৱৰ চৰাই চাপৰিত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। ব্ৰহ্মপুত্ৰত উটি গৈছে এজন যুৱক। যুৱকজন বিশ্বজিৎ ভূঞা বুলি জানিব পৰা গৈছে। নামেৰে পৰিয়ালৰ সদস্যক নদী পাৰ কৰাই পুনৰ ঘৰলৈ গৈছিল আৰু তেতিয়াই নৈৰ বুকুত সন্ধানহীন হৈছে যুৱকজন। এজন প্ৰতিভাৱান কণ্ঠশিল্পী আছিল বিশ্বজিৎ ভূঞা। এই মুহূৰ্তলৈকে কোনো সন্ধান পোৱা নাই বিশ্বজিতৰ। পুনৰ জনাইছো ব্ৰহ্মপুত্ৰত উটি গৈছে এজন যুৱক। দেৰগাঁৱৰ চৰাই চাপৰিতেই এই ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে। নাৱেৰে পৰিয়ালৰ সদস্যক নদী পাৰ কৰাই পুনৰ ঘৰলৈ উভতিছিল আৰু তেতিয়াই নৈৰ বুকুত সন্ধানহীন হয় যুৱকজন। এজন প্ৰতিভাৱান কণ্ঠশিল্পী আছিল বিশ্বজিৎ ভূঞা আৰু এই মুহূৰ্তলৈকে কোনো সন্ধান পোৱা নাই বিশ্বজিতৰ। বয়স ঠিক 45 হ'ব নেকি অনুমানী। কেনেকৈ কৰিলে? এই নাৱত গৈ আছিলে চাৰিজন। হয়, গৈ পেলাই তেওঁলোক মানে পুতুত গৈ গছজোপা খুন্দা মাৰিলে। তাৰপৰা তিনিজনে ৰাস্তা হেৰিয়াত চাইডে পৰিলো বুলি কোৱা শুনিছোঁ আৰু এজন এই পথাৰত পৰি গ'ল মানে দ হেৰিয়াত। তাৰপৰা বিশেষ উটি গৈছে এতিয়ালৈকে উদ্ধাৰজন চলিছেনে? উদ্ধাৰ স্থানীয় ৰাইজেহে চলিছে বৰ্তমান। প্ৰশাসন আহিছে নেকি? প্ৰশাসনৰ আচৰিটো হেৰি নাই নহয়, এজাম নাই। কালি পুৰহি বা প্ৰশাসনে উদ্ধাৰ অভিযানত মানে কালি বা গুৱাহাটীৰ পৰা পানী বেছি হৈছে বাৰু। উদ্ধাৰ অভিযানত এতিয়ালৈকে বৰ্তমান লগা নাই। দেৰগাঁৱৰ পৰা ৰিণ্টি চক্ৰৱৰ্তীৰ ৰিপৰ্ট, অসম টুডে'।